যেতিয়া মই লাহে লাহে খেলিলোঁ দেখিলোঁ এইটোৰ পৰা এটা নিজৰ দেশৰ কাৰণেও নাম উজ্বলাব পাৰি মই সেইটোৱে আৰু এতিয়া আশা লৈ আছোঁ যে যাতে মই এদিন ইণ্ডিয়া হৈ ৰিপ্ৰেজেণ্ট কৰি যাতে মই মেডেল এটা লৈ আহিব পাৰোঁ ফাৰ্ষ্ট মোৰ যোনটো মেডেল থাকিব মই ইণ্ডিয়া হৈ ৰিপ্ৰেজেণ্ট কৰাৰ পিছত সেইটোতো ফাৰ্ষ্ট ডেডিকেশ্যন মোৰ দেউতাৰ ফালে যাব মোৰ কোচৰ ফালে যাব নমস্কাৰ ৰাষ্ট্ৰীয় পৰ্যায়ত জিলিকিছে এতিয়া অসম সন্তান আৰু সেয়া শিৱ থাপা হওক লাভলীনা হওক হিমা দাস হওক পিছ পৰি ৰোৱা নাই অসমৰ সন্তান আৰু এতিয়া ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত জিলিকিবলৈ সক্ষম হৈছে ইয়াতে ৰাষ্ট্ৰীয় পৰ্যায়ত এতিয়া শেহতীয়াকৈ পদক বুটৰিবলৈ সক্ষম হৈছে ৰক্ষা বৰুৱা আৰু ৰক্ষা বৰুৱাক আমি শুভেচ্ছা জনাইছোঁ লগতে নিউজ 18 অসম নৰ্থ ইষ্টলৈ স্বাগতম জনাইছোঁ আপোনাৰ এই যাত্ৰা আমি জানিম আৰু লগতে আমাৰ দৰ্শকসকলে জানিব বিচাৰিব আৰু ইয়াতে আপুনি এই টাইকোৱাণ্ডো খেলটোকে কিয় আপুনি বাছি ল'লে সেই বিষয়েও জানিম প্ৰথমতে আমি জানিম যে আপুনি টাইকোৱাণ্ডো ৱুমেন লীগ আপুনি শ্বিলঙত যিখন অনুষ্ঠিত হৈছিলে তাত আপুনি পদক বুটলিবলৈ সক্ষম হৈছে সেই যাত্ৰাৰ অনুভৱটো কওক সেই তাতে গ'লোঁ মই নিজৰ টীমৰ লগতে গ'লোঁ তাতে মোৰ কোচ আছিলে নীলম ছাৰ সৌৰভ ছাৰ তাৰ প্ৰীতম ছাৰ আৰু সবিতা মেম বুলি এজনী তেওঁলোকে আমাক বহুতখিনিলৈ গাইড কৰিছে ছাপৰ্টো কৰিছে তাৰপিছত মানে আমাৰ অসমৰ ফালৰ পৰা আমি বহুতখিনি কিবা পাইছোঁ অপৰচুনিটিজ পাইছোঁ তাৰে মাজত মই এখন গেম খেলি আজি চিলভাৰ মেডেলটো লৈ আহিব পাৰিছোঁ সেইখিনি মোৰ কাৰণে বহুত মানে ভাল লাগিছে এই মেডেলটো যেতিয়া পোৱা গৈছিলে আপুনি যেতিয়া পাইছিলে তেতিয়া কেনেকুৱা ফিল হৈছিলে মানে প্ৰাউড ফিলটো এটা ডেফিনেটলি হয় আৰু প্ৰথমবাৰ আছিলে এইটো মেডেল নে ইয়াৰ আগতেও মেডেল আগতেও মই পাইছোঁ মেডেল ডিষ্ট্ৰিক্ট ষ্টেট চেম্পিয়নশ্বিপ তাৰপিছত চি বি এছ চি নেশ্যনেল জৰ্ণেল সেইবিলাকতো মোৰ মেডেল আছে কিন্তু তথাপিও এটা খেলো স্পেচিয়েল আছিলে এইটো স্পেচিয়েল আছিলে মানে খেলো ইণ্ডিয়া এটা আশা আছিলে মোৰ চবকে দেখিছিলোঁ খেলো ইণ্ডিয়া মই নিজে চাবলৈও গৈছিলোঁ কিন্তু এতিয়া নিজে খেলি কিনে এটা মেডেল পোৱাটো সেইটো এটা বেলেগে অনুভৱটো বেলেগে থাকে আৰু খেলো ইণ্ডিয়াৰ এইটো এডিশ্যনত কেনেকৈ মানে এপ্লাই কেনেকৈ কৰিব লাগে সেইটো যদি অকণমান আমাৰ দৰ্শকসকলে যি বা যিসকল অভিভাৱকে চাই আছে বা যিসকলে বিচাৰিব যে আগন্তুক দিনসমূহত খেলো ইণ্ডিয়াত পাৰ্টিচিপেট কৰিবৰ কাৰণে ভাবি আছে বা সপোন দেখিছে তেওঁলোকেও সুবিধা হ'ব তেওঁলোকৰ কাৰণে কেনেকৈ এপ্লাই কেনেকৈ কৰিছিলে আপুনি এইখন মানে মেইনলি যোনখন নৰ্মেলি ডিষ্ট্ৰিক্ট অফ দ্য ষ্টেটখন হয় তাৰে যোনকেইটা মেডেলিষ্ট থাকে গ'ল্ড চিলভাৰ সেইকেইটা মেডেলিষ্টৰ মাজত আকৌ এবাৰ হোৱা যায় সেইকেইটা সেইটো হোৱা পিছত তাতে সেইটো নেহৰু ষ্টেডিয়ামত ফাৰ্ষ্টতে ছিলেকশ্যন হৈছিলে তাৰপৰা আমাক ছিলেক্ট কৰি মেলি কিনে যোনকেইটা গ'ল্ড মেডেলিষ্ট আৰু চিলভাৰ মেডেলিষ্ট তাৰপৰা আমাক লৈ গৈছে মই তাতেও গ'ল্ডে পাইছিলোঁ তাত গ'ল্ড পাইছিলোঁ বাৰু তাৰপৰা ছিলেকশ্যন পাই কিনে শ্বিলঙলৈ খেলিবলৈ গৈছোঁ খুব ধুনীয়া আৰু শ্বিলঙত যি খেল আছিলে সেই কিমান দিনৰ কাৰণে আছিলে থ্ৰী ডেইজৰ আছিলে সেইটো থ্ৰী ডেইজৰ আছিলে তাতে এতিয়া সেইখন আপোনাৰ সেইখন 14-17 আছিলে প্ৰথম মটিভটো কি আছিলে যে কিহৰ কাৰণে আপুনি জইন কৰিছে খেলিবৰ কাৰণে সপোন দেখিছিলে তেতিয়াই যে নাই মই এদিন নেশ্যনেল খেলিম বা মই ইণ্ডিয়াক ৰিপ্ৰেজেণ্ট কৰিম ইণ্টাৰনেশ্যনেলত যাম বা মই তেনেকৈ আৰম্ভ কৰিম যাত্ৰাটো তেনেকৈ কৰা গৈছিল নে অন্য কিবা আছিলে মানে ফাৰ্ষ্টতেতো মই এইটো জইন কৰিছিলোঁ এটা ছেফটি হিচাপত মানে ছেফটি আজিকালিতো নাৰীক লাগে আৰু য'তে যাওঁ আমি তাৰপিছত যেতিয়া মই লাহে লাহে খেলিলোঁ দেখিলোঁ এইটোৰ পৰা এটা নিজৰ দেশৰ কাৰণেও নাম উজ্বলাব পাৰি মই সেইটোৱে আৰু এতিয়া আশা লৈ আছোঁ যে যাতে মই এদিন ইণ্ডিয়া হৈ ৰিপ্ৰেজেণ্ট কৰি যাতে মই মেডেল এটা লৈ আহিব পাৰোঁ নিশ্চয়কৈ আৰু লগতে ফিজিকেল ফিটনেছৰ কথাও আহি যায় তাতে বহুতখিনিলৈ ডেফিনেটলি কেনেকৈ মানে মিলোৱা হয় পঢ়া আৰু খেল মানে পঢ়া আৰু খেল বুলি ক'বলৈ মই দুটাই ইকুৱেলি ৰাখিব সদায় ট্ৰাই কৰিছোঁ তাৰপিছত মই সদায় মৰ্ণিং একদম আৰ্লি মৰ্ণিং প্ৰেক্টিচ থাকে তাৰপৰা স্কুল যাব লগা হয় স্কুলৰ পৰা আহি আকৌ প্ৰেক্টিচলৈ যোৱা হয় তাৰপিছত ৰাতি যিখিনি টাইম থাকে সেইখিনি পঢ়াক দিয়া হয় আৰু কাৰণ যিহেতু খেলৰ লগত পঢ়াটো একেলগে লৈ যাবই লাগিব টায়াৰ্ড ফিল নহয় নে টায়াৰ্ড হয় কিন্তু তথাপি সেইখিনি আৰু মানে কৰোঁতে কৰোঁতে ৰুটিন হৈ গৈছিলে আৰু তাত মাজতে ৰেষ্ট লৈ মেলি কিনে মানে যেতিয়া ধৰি লওক যে আপোনাৰ দিনটো বহুত মানে ফেটিক হৈ গৈছে বা আপুনি বহুত প্ৰেক্টিচ কৰিছে বহুত ভাগৰুৱা হৈছে আহি পেলাই পঢ়িবও লাগে এছাইনমেণ্টো আছে কাইলৈ টেষ্ট আছে তো সেইখিনি সময়ত নিজকে কেনেকৈ বুজোৱা হয় কেনেকৈ ছেল্ফ মটিভেট কৰা হয় সেইখিনি এনেকুৱা থাকে ন মানে যদি মই কষ্টত যদি আজি কৰি আছোঁ কি ঠিক মই কালি পৰহিলৈ চাগে আৰামত থাকিবলৈ পাম আজি যদি মই কষ্ট নকৰোঁ দেন পিছলৈ চাগে মই সেই কষ্টটো বেছিকৈ কৰিব লাগিব আজিয়ে যদি মই কষ্ট কৰি নিজে নিজক বনাই লওঁ তেনেহ'লে পিছলৈ মই নিজে টেনশ্যন ফ্ৰী হৈ থাকিব হিন্দীত এষাৰ প্ৰবাদ আছিলে যে খেলোগে কুদোগে হোগে খৰাব পঢ়োগে লিখোগে হোগে নবাব কিন্তু এতিয়া এই প্ৰবাদ খাৰি ক'ৰবাত সলনি হৈছে এতিয়া হৈছে যে খেলোগে কুদোগে বনোগে লাজবাব
তো কৰবাত অপূৰ্ব সেই অকমান তেনেকুৱা ধৰণে এতিয়া যেতু নেকি প্ৰবাদবোৰ হৈছে মানুহেও বুজি পাইছে যে খেলাৰ লগতে পঢ়াৰ লগতে খেলটো ইকুৱেলি ইম্পৰ্টেণ্ট হয় তো যেতু নেকি এক্সাম ৰিসেন্টলি হৈ গৈছে এতিয়া এক্সামৰ প্ৰস্পেক্টিভৰ ফলৰ পৰা এক্সামৰ সময়ত প্ৰেক্টিচ বন্ধ কৰা হয় নে চলি থাকে চলি থাকে মানে হিমানকে কৰা নাযায় যেতু মানে খেলৰ সময়লৈ কৰা হয় কিন্তু তথাপিও চলি আছিলে এতিয়া সঁচা কওঁ যদি মই মেট্ৰিকৰ টাইমতো আনকি মই প্ৰেক্টিচ বন্ধ কৰা নাছিলোঁ আনকি মই মেট্ৰিকৰ টাইমতো খেলিবলৈ গৈছিলোঁ সেইটো মানে এটা যেতিয়া এজন খেলুৱৈ যে খেলি থাকে ন এতিয়া সেইটো বস্তু নিজে মেনেজ হৈ যায় যে পঢ়া খেলাটো একেলগে এক্সামৰ মাজেদি টানি মেলি ধুনীয়াকে ভালকে ওলাই লৈ যায় আৰু মেট্ৰিকৰ কথা কোৱা হৈছে যিহেতু নেকি এতিয়া মেট্ৰিকৰ শেহতীয়াকে যিটো খবৰ আহিছে এডুকেশ্যন আছাম এডুকেশ্যনৰ ফালৰ পৰা যে এতিয়াৰ পৰা আৰু কোনো ধৰণৰ স্থান বা ৰেংক নাথাকিব এইচ এছ এল চিত গতিকে সেইখিনি সময়ত অভিভাৱকৰ ফালৰ পৰা অকণমান থাকে যে এটা ভাল নম্বৰলৈ পাছ কৰিব লাগিব সমাজত সুধিব ফোন আহিব কলছ আহিব ক'ৰবাত তেনেকুৱা ফিল হৈছিল নেকি প্ৰেছাৰ ফিল হৈছিল নেকি যে তেনেকুৱা মানে প্ৰেছাৰ দিয়া নাছিলে বা তেনেকুৱা বা মোৰ স্কুলৰ ফালৰ পৰাও নাছিলে কিন্তু দেই মোক চবেই মানে মই খেলৰ ফালেও আছিলোঁ আৰু পঢ়া ফালেও ঠিকেই চলি গৈ আছিলে কাৰণে মোক কোনেও মানে ইমানখিনি প্ৰেছাৰ কৰা নাই আৰু খেল পঢ়া মানে ফাৰ্ষ্টতে অলপ যিমান হওক অলপ হ'লেও অশান্তি লাগিব মানে পঢ়ি মানে খেলি মানে এই নেখেলোঁ আৰু পঢ়াটোতে বেছি কিবা কৰোঁ কিন্তু পিছলৈ এইটো মেনেজ হৈ যায় নিজে নিজে মানে পঢ়া আৰু খেল একেলগে মিলাই লৈ যাব পাৰে মেট্ৰিকৰ সুধিব পাৰোঁ যে কেনেকুৱা আছিলে ৰিজাল্ট আপোনাৰ ভালেই হৈছিলে ফাৰ্ষ্ট ডিভিজন আছিলে আৰু চাৰিখন লেটাৰ লৈছিল আৰু এই যে যাত্ৰা এতিয়া শেহতীয়াকৈ মানে এই খেলখনৰ পাছত এতিয়া কেনেকুৱা ধৰণৰ প্ৰিপাৰেশ্যন হ'ব বা এইখন যেনেকুৱা ই জোনেল আছিলে ই জোনেল এতিয়া অল ইণ্ডিয়াখন হ'ব খেলো ইণ্ডিয়া ওমেনছ লীগ টাইকোৱনড' সেইখন ওড়িশা কটকত হ'ব সেইখন আমাক এই 9-11 তাৰিখলৈ আছে এতিয়া আমাক 7 তাৰিখে মানে লৈ যাম বুলি কৈছে এতিয়া তালৈ চাওঁ তালৈ যাতে মই চবে যাতে আশীৰ্বাদ কৰে মোক যাতে তালৈ এটা মেডেল এটা আনিব পাৰোঁ নিশ্চয়কৈ নিশ্চয়কৈ সকলোৱে আশীৰ্বাদ কৰিছে অসমবাসীয়ে আশীৰ্বাদ আপোনাৰ লগত আছে কেতিয়াবা খং উঠিলে কাৰোবাক তেনেকুৱা ছেল্ফ ডিফেন্স দিয়া গৈছে নেকি নাই নাই তেনেকুৱাকৈ ইউজ কৰা হোৱা নাই মানে এতিয়া যদি বেছি তেনেকুৱা মুভমেণ্ট আহে সেইটো বেলেগ কথা কিন্তু আজিলৈ তেনেকুৱা মুভমেণ্ট অহা নাই বাৰু কিন্তু এতিয়া মোৰ কিন্তু যদি তেনেকুৱা মুভমেণ্ট আহে ৰেডি টু অফকৰ্চ ৰেডি তেতিয়া সেইখিনি মানে নিজৰ ওপৰত কনফিডেঞ্চো আহি যায় তেনেকুৱা এতিয়া প্ৰব্লেম কিছুমানত এতিয়া বহুতখিনি ছোৱালী সেনেকুৱা প্ৰব্লেম আহিলে বহুতে ভয় খায় কিন্তু এতিয়া মোৰ নিজৰ ওপৰত সেইখিনি কনফিডেঞ্চ আছে যে হ'ব একো নাই এইটো নিজে মানে হেণ্ডেল কৰিব পাৰিম বঢ়িয়া আৰু যদি মানে কথা কওঁ যে যিখন খেল হৈছিলে ৰিচেণ্টলি য'ত 500 পাৰ্টিচিপেণ্ট আছিলে তাত মানে খেলখন চলি থাকোঁতে এনেকুৱা কিবা মুভমেণ্ট আছিল নেকি যে ক'ৰবাত অকণমান লাগিছিলে যে যদি মানে সন্মুখৰজনে মাৰি দিয়ে এইখিনিত লাগি গ'লে মোৰ অকণমান অসুবিধা হ'ব বা কেনেকৈ টেকেল কৰা গৈছিল বা মোষ্ট কম্পিটিটিভ কাৰ লগত ফিল হৈছিলে যে হয় অকণমান ভয় লাগিছে কিন্তু নাই খেলিব লাগিব পাৰিম মই সেইটোতো সকলোখিনি গেমতে থাকে অলপ হ'লেও মানে যিমান হওক এটা ভয় এটা থাকে আৰু সেইখিনি থাকিলে মানে নিজৰ জিকা চান্সটোলৈ মানে অলপ বেছি কিবা কৰিব পৰা হয় আৰু আৰু মুঠা মানে ক'ব গ'লে মোৰ তেনেকুৱা সেনেকুৱা হিচাপে মোৰ কোচ যোনজন হয় অভিজিত গগৈ তেখেতে মোক মানে বহুতখিনিলৈ ছাপৰ্ট কৰে তেখেতে যদিও তেখেত সেইখিনি সেই জেগাটোত থাকিব নোৱাৰে মোক ফোন কলতে হওক বা যিহেতে হওক মোক বহুতখিনি মটিভেট কৰে যে একো নাই তই ভয় খাইছ এতিয়া তাতে গৈ কিনে সেইখন তাতেতো কোনেও মাৰি নেপেলাই নহয় তাত তই নিজৰ খেলটোহে খেলিব লাগে সেইটো নিজৰটো নিজে খেলিবি সেইটো হিচাপত আৰু মানে মটিভেশ্যনটো পাওঁ আৰু নিজৰ কোচৰ পৰা আৰু মোৰ ছাৰে সৰুৰ পৰাই মোক বহুত মানে বহুত হেল্প কৰিছে কাৰণ মোৰ ফাৰ্ষ্ট যোনখন ডিষ্ট্ৰিক্ট আছিলে যোনটো লাইফৰ ফাৰ্ষ্ট ডিষ্ট্ৰিক্টখন নেহেৰু ষ্টেডিয়ামত হৈছিলে 2017 হৈছিলে 2017 তেতিয়া মই ফাৰ্ষ্ট গ'ল্ড মেডেল পাইছিলোঁ তাৰপিছত ছেইম ডিষ্ট্ৰিক্ট মানে নৰ্থ গুৱাহাটী ফালেই হৈছিলে তাতেও চিলভাৰ পদক পাবলৈ মই সক্ষম হৈছিলোঁ তাৰপিছত ষ্টেটখন হৈছিলে মোৰ মৰাণত সেইখন মোৰ লাইফৰ চবতকৈ ফাৰ্ষ্ট ষ্টেট আছিলে মোৰ ছাৰেও মানে এক্সপেক্টেশ্যন সিমানখিনি নাছিলে চাগে ছাৰৰ যে ইমানখিনি মেডেল পাব কিন্তু পিছতকৈ মই তাতেও চিলভাৰ মেডেল পাবলৈ কাৰণে সক্ষম হৈছোঁ ছাৰেও মানে বহুতখিনি মানে মোক ছাপৰ্ট ছাৰে বহুত কৰিছে কিন্তু মোৰ দেউতা আৰু মোৰ ছাৰ মোক মানে সৰুৰ পৰাই মোক বহুত গাইডলাইন দিছে মোৰ দেউতাও খেলৰে আছিলে চ' তেখেতৰ পৰাও মই বহুতখিনি ইনস্পিৰেশ্যন পাইছোঁ এইটো এই সপোনটো মানে কেনেকুৱা লাগে যেতিয়া মানে জয়ী হোৱাৰ পাছত এটা হাতত মেডেল থাকে আৰু কষ্টৰ অকণমান ক'ৰবাত আমি ক'ব পাৰোঁ যে সফলতা কষ্টৰ কৰাৰ পাছত যি সফলতা আহে সেই সফলতা হাতত আহিলে কেনেকুৱা লাগে
কিন্তু নিজৰ কাৰণে বহুত প্ৰাউড মোমেণ্ট নিচিনা ফিল হয় আৰু লাগিব যদি মই ইণ্ডিয়া হৈ কিনে ৰিপ্ৰেজেণ্ট হৈ কিনে এনেকৈ গ'ল্ড মেডেলটো আনিব পাৰোঁ আৰু এই মেডেলটো ডেডিকেট কৰা হৈছিল নেকি মানে এইটোতো ডেডিকেশ্যনটো মোৰ পাপাৰ ফালে আছিলে কাৰণ মোৰ পাপা মানে বহুতখিনিলে মোক ছাপৰ্ট কৰিছে দেই আজিলে আৰু মোৰ পাপা যিখন গেমতে যাওঁ কিয় ফাৰ্ষ্টতে হ'ব পাৰে অলপ খঙত থাকে অঁ তই নিজে কেলে তোক এৰাই দিম কিবা কিবি সেইটো এটা কোৱা যায় আৰু মেডেলটো আহিছে পাপাও বহুত সুখী আছিলে যদিও দেখুওৱা নাছিলে তেনেকে মা দেউতা মানে বহুতখিনি সুখী হয় আৰু যদি ইণ্ডিয়াক ৰিপ্ৰেজেণ্ট কৰিবৰ কাৰণে যিটো সপোন আছে সেই সপোনটো যদি সম্পূৰ্ণ হয় সেই ক্ষেত্ৰত মানে ৰক্ষাই প্ৰথমটো কি কৰিব প্ৰথমটো এনেকুৱা কাম যিটো যে ভাবি থৈছোঁ যে মই যদি এনেকুৱা হয় কেতিয়াবা এইটো কৰিম সেই তেনেকুৱা কি কাম আছে যিটোৱে মানে ক'ৰবাত সপোনটো খেদি যোৱাত সহায় কৰিছে মই যদি মানে মই সেইটো এটা ভাবিয়ে থৈছোঁ যদি ফাৰ্ষ্ট মোৰ যোনটো মেডেল থাকিব মই ইণ্ডিয়া ৰিপ্ৰেজেণ্ট কৰাৰ পিছত সেইটোতো ফাৰ্ষ্ট ডেডিকেশ্যন মোৰ দেউতাৰ ফালে যাব মোৰ কোচৰ ফালে যাব মোৰ কোচ অভিজিত গগৈ আৰু মোৰ দেউতাৰ প্ৰাঞ্জল বৰুৱা তেওঁলৈ যাব মোৰ মালৈ যাব তাৰপিছত আৰু বাকী মই নিজৰ ঘৰৰ ওচৰৰ যোনবিলাক সৰু সৰু মানে ভণ্টি ভাইটিহঁত আছে তেওঁলোককে বহুতখিনি মটিভেট কৰিম যে তেওঁলোকো সেইটো কিবালৈ যাব পাৰে এতিয়াও বহুতক মানে মোক দেখি দেখি বহুতে মানে আহি মানে আৰম্ভ কৰিছে আৰু মোৰ ঘৰৰ ওচৰৰ মানে ভাইটি ভণ্টিবিলাকে তেওঁলোকেও এতিয়া পাৰ্টিচিপেট কৰা আৰম্ভ কৰিছে ৰক্ষা ক্ৰিকেট চাইনে অঁ চাওঁ কিন্তু মানে আদাৰ স্পৰ্টছো চোৱা হয় ইকুৱেলি ফুটবল হওক আদাৰ স্পৰ্টছ হওক মানে খেলা ধূলা ফালে গোটেই ফালে মানে অলপ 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 অলপকৈ থাকোঁ আৰু কিন্তু ৰক্ষা বহুতকেইটা মেডেল দেখিছোঁ এই ইয়াৰ কোনটো কেতিয়া মেডেল হয় অকণমান জনাই দিব নেকি এখন অল আছাম ইনড'ৰ স্কুলৰ হয় এখন আমাৰ যোনটো স্কুলত পাতিছিলে মডাৰ্ণ ইংলিছ স্কুল সেইখন প্ৰত্যেক বছৰে পাতে সেইখনত মই গ'ল্ড মেডেল পাইছিলোঁ আৰু এইখন ছেকেণ্ড গুৱাহাটী কিৰগী চেম্পিয়নশ্বিপ আছিলে তাতেও ছিলভাৰ পাইছিলোঁ এখন কামৰূপ মেট্ৰ' ডিষ্ট্ৰিক্টৰ টাইকোৱাণ্ডো চেম্পিয়নশ্বিপ গ'ল্ড মেডেল পাবলৈ সক্ষম হৈছিলে আৰু এখন এইটো ছিলভাৰ ষ্টেটত পাইছিলোঁ এইটো ষ্টেটৰ আছিলে মানে আছাম আছাম আছামত হৈছিলে আৰু এইটো নেশ্যনেল চি বি এছ চি এখন ক'ত হৈছিলে এখন দিল্লী দিল্লীত হৈছিলে অঁ এইখন এই বছৰৰ নহয় এইটো আগৰ বছৰৰ তাৰে আগত আৰু শেহতীয়াকৈ এইটো শ্বিলঙৰ পৰা খেলো ইণ্ডিয়াৰ পৰা এইটো বুটলিবলৈ সক্ষম হৈছে আৰু এই আটাইকেইটা মেডেল ৰক্ষাৰ কাৰণে খুবেই ইম্পৰ্টেণ্ট কাৰণ প্ৰতিটো খোজতে এই মেডেলসমূহে অনুপ্ৰেৰণা যোগাইছে আগুৱাই যোৱাত সপোনটো দেখাত আকৌ সহায় কৰিছে আৰু শেহতীয়াকৈ এই মেডেলটোৱে আকৌ অনুপ্ৰাণিত কৰিছে আৰু ক'ৰবাত এই ভাৰতৰ হৈ খেলাৰ কাৰণে সপোন এটাৰ নিশ্চয়কৈ জন্ম দিছে ক'ৰবাত অভিভাৱক হিচাপে আপুনি এই বিষয়টো কেনেকৈ চাইছে বা কেনেকৈ গাইড কৰিছে কাৰণ সকলোৰে কাৰণে ল'ৰা ছোৱালীক গঢ় দিয়াটো এটা ক'ৰবাত কৰ্তব্য আহি পৰে দায়িত্ব আহি পৰে সকলোখিনি থাকে আপুনি নিজৰ ছোৱালীজনীক স্পৰ্টছৰ ক্ষেত্ৰত আগুৱাই লৈ যোৱাৰ কাৰণে যি ধৰণৰ চেষ্টা কৰিছিলে বা প্ৰথম পৰ্যায়ত কিবা প্ৰত্যাহ্বান আহিছিল নেকি প্ৰথম পৰ্যায়ত প্ৰত্যাহ্বান অহা তেনেকুৱা হোৱা নাই কিন্তু মোৰ ছোৱালীজনীক মই যেতিয়া তাই জন্ম পাইছিলে তেতিয়াই মই মোৰ কিন্তু ল'ৰা ছোৱালী কোনো ভেদ নাই ছোৱালী জন্ম হৈ মই খুব সুখী আৰু তেতিয়া মই মানে মোৰ মটিভটো হৈছিলে যে মই মোৰ আশা আছিলে মই নিজে ৰাজ্যখনৰ হওক দেশখনৰ হওক এটা ৰিপ্ৰেজেণ্ট কৰিম বুলি কিন্তু মই অসমৰ হৈ কৰিছোঁ কিন্তু ভাৰতৰ হৈ কৰিব পৰা নাই তেতিয়াই মই ভাবিছিলোঁ যে ডাঙৰ হ'লে মই তাইক এটা কিবা এটা কৰিম আপুনি ক্ৰিকেটৰ হৈ মানে অসমক প্ৰতিনিধিত্ব কৰিছিলে ৰঞ্জী খেলিছিলে নাই ৰঞ্জী খেলা নাই ষ্টেটৰ পৰা গৈ আমি ঝাৰখণ্ডত খেলিছিলোঁগৈ ক'ৰবাত সপোন আছিলে ৰঞ্জী তাৰপিছত ইণ্ডিয়া হয় হয় অইলতো মানে তেনেকৈ ট্ৰায়েল দিছিলোঁ মই ট্ৰায়েলত ছিলেকশ্যন হোৱা নিচিনা হৈছিলে তাৰপিছত আৰু মোৰ দুৰ্ভাগ্য মই নাপালোঁ তাৰপিছত তেতিয়াতে মই ভাবিছিলোঁ যে মই ক'লেও মানে অলপ লাজ লগা কথা তথাপি মই যেতিয়া মই ভাবিছোঁ বিয়া পতাৰ পিছত যদি মোৰ সন্তান যে হ'ব মই নিশ্চয় স্পৰ্টছতেই ৰাখিম আৰু যদি মানে মই বাই ফৰ্চ কৰা নাছিলোঁ কিন্তু তাইক মই সুধিছিলোঁ চাইছিলোঁ তাইক কোনটোত ইণ্টাৰেষ্টেড তাইৰ ডান্সতে হওক বা ছিংগিঙতে হওক ছিংগিং কৰে কিন্তু তেনেকুৱা নহয় তাৰপিছত মই দেখিলোঁ তাই খুব খেলত ইণ্টাৰেষ্টেড এনুৱেল স্পৰ্টছবোৰ স্কুলত খেলে তেতিয়া মই চাওঁ নাই তাইক মানে খেলত দিয়াই ভাল হ'ব যিহেতু তাইক তাই সুধিলোঁ যে মা তুমি কি খেলি ভাল পোৱা তাই মাৰ্চেল আৰ্টে বুলি ক'লে তেতিয়া মাৰ্চেল আৰ্ট বুলি ক'লে এতিয়া আপোনাৰ এফলেটেড গেম হ'ল আপোনাৰ টাইকাণ্ডো বক্সিং আৰু আছে তে মই ভাবিলোঁ টাইকাণ্ডো মোৰ সুবিধা আছিলে যিহেতু তাইৰ স্কুলতে আছিলে স্কুলত কোচ আছে মই কোচৰ লগত কথা পাতিলোঁ কৈছে দিব পাৰিব প্ৰিন্সিপাল মেমৰ লগতো কথা পাতিলোঁ
পাতোতে কৈছে ঠিক আছে দিব এডমিশ্যনটো দিয়ালোঁ মই খেলিলে খেলাৰ পিছত তাই যিদৰে পাৰফৰ্মেঞ্চবোৰ দিছিলে মই মানে উৎসাহ পাইছিলোঁ যে নিশ্চয় তাই কিবা এটা কৰিব দেখিলোঁ আজি এই পৰ্যায়ত আহি পালে তাই আৰু কৰিব লাগিব আজি তাই নিজৰ আমাৰ ৰাজ্যখনৰ কাৰণে কৰিছে ভৱিষ্যতলৈ তাই আৰু দেশৰ কাৰণে কিবা এটা কৰিলে মোৰ ভাল লাগিব এয়াই আছিল ৰক্ষা বৰুৱাৰ পিতৃ প্ৰাণজিৎ বৰুৱা আৰু আমি ৰক্ষা বৰুৱাৰ সৈতে কথা পাতিলোঁ তেখেতৰ অভিভাৱকৰ সৈতে কথা পাতিলোঁ আৰু আশা কৰিম যে ৰক্ষা বৰুৱাৰ আগন্তুক দিনসমূহত আগুৱাই যাওক আৰু ভাল বতৰা অসমলৈ লৈ আহক এইখিনি আছিলে এই মুহূৰ্তত ধন্যবাদ নিউজ 18 অসম নৰ্থ ইষ্ট চাই থকাৰ কাৰণে আশা কৰিছোঁ আপোনালোকে এই ইণ্টাৰভিউটো চাই ভাল পালে